স্বাগতম জনাইছোঁ আজিৰ এই অনুষ্ঠানলৈ আপোনালোক সকলোকে ভোটৰ অংক আৰু ভোটৰ অংক নিৰ্বাচনৰ দিন চমু চাপিছে কাইলৈ নিৰ্বাচন আয়োগৰ দল অসমলৈ আহিব গুৱাহাটীত উপস্থিত হ'ব দেশৰ নিৰ্বাচন আয়োগৰ এটা প্ৰতিনিধি দল তেওঁলোকে অসম চৰকাৰৰ সৈতে বিষয়ববীয়াসকলৰ সৈতে চৰকাৰী উপায়ুক্তসকলৰ সৈতে আয়ুক্তসকলৰ সৈতে বৈঠকত মিলিত হ'ব ইয়াত দুটা সিদ্ধান্ত লোৱা হ'ব প্ৰথম নিৰ্বাচন অসমত কেতিয়া অনুষ্ঠিত কৰিব পাৰে এই তাৰ এটা চূড়ান্ত ৰূপৰেখা ল'ব ৰাজ্য চৰকাৰৰ স্থিতি ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে জনাইছে যে নিৰ্বাচন আয়োগক জনাইছে যে এপ্ৰিলত বিহুৰ আগত অসমত নিৰ্বাচন হ'ব লাগে আৰু ৰাজ্য চৰকাৰৰ পৰা দুটা যদি তেওঁলোকে যি পৰামৰ্শ দিছে বা ৰাজ্য চৰকাৰে অনুৰোধ জনাইছে যে পাঁচ এপ্ৰিল দহ এপ্ৰিল এনেকুৱা দুটা তাৰিখত এপ্ৰিল মাহৰ প্ৰথম দুটা সপ্তাহৰ ভিতৰত নিৰ্বাচন অনুষ্ঠিত কৰিব লাগে দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আইন শৃংখলা আইন শৃংখলাৰ ক্ষেত্ৰত ইতিমধ্যে অসমত ছাব্বিছ কোম্পেনী কেন্দ্ৰীয় আৰক্ষী বাহিনী মোতায়ন কৰা হৈছে নিৰাপত্তাজনিত কাৰণত অসমৰ পৰিস্থিতি যথেষ্ট উন্নত বুলি কোৱা হৈছে যদিও কা কাৰ নীতি ইতিমধ্যে বলবৎ কৰাৰ সম্ভাৱনা আছে আৰু সেয়েহে অতিৰিক্ত নিৰাপত্তাৰক্ষীৰ ব্যৱস্থা কৰিছে বিশেষ চৰকাৰে পদক্ষেপ হাতত লৈছে আৰু সৰ্বশেষ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে বিজেপিয়ে যদিও প্ৰাৰ্থী তালিকা ঘোষণা কৰি যথেষ্ট আগত প্ৰচাৰ আৰম্ভ কৰিছে এতিয়ালৈকে কংগ্ৰেছৰ প্ৰাৰ্থী তালক তালিকা প্ৰকাশ হোৱা নাই আৰু ভূপেন বৰাই আজি সাংবাদিকক কোৱা মতে কমেও ছদিন তেওঁ এশ পঞ্চাছ ঘণ্টা বুলি কৈছে কমেও ছদিন আৰু দেৰি হ'ব পাৰে প্ৰাৰ্থী তালিকা প্ৰকাশত আৰু নিৰ্বাচনৰ দিন ঘোষণা কেতিয়া হ'ব আজি যি চৰকাৰী সূচী আছে এই চৰকাৰী সূচী অনুসৰি দেশৰ বিভিন্ন ৰাজ্যসমূহত প্ৰধানমন্ত্ৰীৰ বাৰ তাৰিখলৈকে কাৰ্যসূচী আছে উন্নয়নমূলক আঁচনিৰ কাৰ্যসূচী আছে গতিকে এইটো কথা এটা ধাৰণা কৰিব পাৰি যে বাৰ তাৰিখলৈকে বাৰ তাৰিখৰ পিছতে নিৰ্বাচন আয়োগে দিন ঘোষণা কৰিব সেই অনুসৰি হয়তো প্ৰধানমন্ত্ৰীয়ে আগতীয়াকৈ সূচী লৈছে গতিকে সেই সময়লৈকে নহ'ব গতিকে বাৰ তাৰিখে বিয়লিলৈ নহ'লে তেৰ তাৰিখ চৈধ্য তাৰিখৰ ভিতৰত নিৰ্বাচনৰ দিন ঘোষণা হ'ব এই গোটেইকেইটা কথাৰ লগে লগে এটা বিষয় এতিয়া হৈছে যে অসমত কাৰ কিমান শক্তি কোন কেনেদৰে আগবাঢ়ি আছে বিষয়টো আলোচনা কৰিম মোৰ সৈতে ইমৰাট হুছেইন ডাঙৰীয়া আছে প্ৰদেশ কংগ্ৰেছৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ মোৰ সৈতে সম্পক কলিতা ডাঙৰীয়া আছে এ আই ডি এফৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ মোৰ সৈতে সুৰঞ্জন দত্ত ডাঙৰীয়া আছে বিজেপিৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ মোৰ সৈতে সুনীল ডেকা ডাঙৰীয়া আছে জে পিৰ অসম গণ পৰিষদৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে পুনম গগৈ ডাঙৰীয়ানী আছে আপৰ প্ৰতিনিধি আপোনালোকক স্বাগতম জনাইছোঁ আৰু এই সমগ্ৰ বিষয়টো আলোচনা কৰিব বিচাৰিছোঁ মূলতঃ এ আই ডি এফৰ পৰা আপোনালোকে তিনিখনত প্ৰতিদ্বন্দ্বিতা কৰিব দুখনৰ প্ৰাৰ্থী আপোনালোকৰ প্ৰায় নিৰ্ধাৰিত হৈ আছে তৃতীয়খন আসন কৰিমগঞ্জৰ আসনখনত এতিয়াও আপোনালোকৰ প্ৰাৰ্থী হয়তো চূড়ান্ত হোৱা নাই তিনিখনত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু কংগ্ৰেছৰ সৈতে বুজা পৰা কি হ'ব বা কেনেধৰণে আপোনালোকে এই সমগ্ৰ নিৰ্বাচনটোত এই ভূমিকা ল'ব কংগ্ৰেছে ইতিমধ্যে আপোনালোকক নাকচ কৰিছে আপোনালোকৰ পৰা আঁতৰি আছে আপোনালোকৰ নেতাসকলক ককৰ্থনা কৰিছে আৰু এই নিৰ্বাচনত আপোনালোকৰ ভূমিকাটোৱে কংগ্ৰেছ আৰু বিজেপিয়ে দুয়োটা পক্ষৰ কোনে ভাল ফলাফল বেছি ভাল ফলাফল প্ৰদৰ্শন কৰিব তাত নিৰ্ণায়ক হ'ব কল্যাণ হয় চাওক আপোনালোকে চাওক সকলোৱে জানে ইণ্ডিয়াটোৰ নামটো পিছত হৈছে কিন্তু এই যিটো বিৰোধী ঐক্য আৰু বিজেপিৰ বিৰুদ্ধে এন ডি এৰ বিৰুদ্ধে এজন কেণ্ডিডেট হ'ব লাগে এইটো প্ৰথম কুচকাৱাজ যেতিয়া হৈছিল তেতিয়া তাৰ এজন ৰূপকাৰ আমাৰ প্ৰেছিডেণ্ট নিজে আছিল সভাপতি মহোদয় যি হওক পিছত প্ৰথম মিটিংখন লৈ তেখেতক মাতি তেখেতক পোষ্টাৰ চফা কৰাৰ পিছতো অসম প্ৰদেশ কংগ্ৰেছৰ হেঁচাত সেই তাৰ পৰা আমাক মানা কৰা হ'ল আমি পাটনাত আমি নগ'লোঁ কিন্তু এতিয়া আহি আহি যিটো অৱস্থা পাইছে এতিয়া আমি যিটো কংগ্ৰেছৰ যিটো অৱস্থা অসমত আমি দেখিছোঁ এতিয়া আমি কংগ্ৰেছক অন্যান্য চিটত আমি কেনেকৈ ইণ্ডিয়াক সহায় কৰিম কি কথা আজি আমাৰ নেশ্যনেল চেণ্ট্ৰেল কাউঞ্চিলৰ সভা আছে তাত আমাৰ কিছুমান ৰাজনৈতিক ৰিজলিউচন লোৱা হৈছে কিন্তু আমি এ আই ইউ ডি এফে নিজা শক্তিৰে ধুবুৰী কৰিমগঞ্জ আৰু নগাঁৱত আমি অৱতীৰ্ণ হ'ম আৰু এই তিনিটা সমষ্টি আমি নিশ্চিতভাৱে জিকিম যিটো সমীকৰণে ইতিমধ্যে কৈছে আমিনুল ইছলাম নাঙৰীয়া ইতিমধ্যে নগাঁৱত ঘোষণা হৈছে মলনা বদৌদিন আজমলটো আমাৰ আছেই চুপুৰিমোৱা একজিষ্টিং তেওঁ ধুবুৰীৰ পৰা খেলিব আৰু জাষ্ট আমাৰ আজি চাগে ৰাতিপুৱা অহাকালিৰ ভিতৰত আমাৰ কৰিমগঞ্জ চিটটোৰ নাম আমাৰ ডিক্লেয়াৰ হৈ যাব দুজন প্ৰাৰ্থী আছে তাৰে এজন ডিক্লেয়াৰ হ'ব আৰু বাকী কংগ্ৰেছ আমি এটা কেৱল মাত্ৰ এটা সুধিব বিচাৰিছোঁ যে কৰিমগঞ্জত আপোনালোকে চিৰাজুদ্দিন আহমোদৰ আজমলৰ কথা ভাবিছে নেকি মই এতিয়া আমাৰ আজি নিৰ্বাচনী কমিটি ৰাতি বহিব আজিয়ে আমাৰ সিদ্ধান্ত হ'ব মই আজি এতিয়া ইয়াত যিকোনো এজন কেণ্ডিডেটৰ নাম কোৱা মোৰ কাৰণে উচিত নহ'ব কাৰণ যিহেতু মই তেওঁ মানে ৰেচত আছে নাই নাম ক'ব নালাগে মই আপোনাক হ চাওক ৰেচত আমাৰ চব গোটেইকেইজন কাৰ্যকৰ্তা গোটেইকেইজন এজন গুৰুত্বপূৰ্ণ ব্যক্তি গোটেই তিনিওজন কিন্তু সেইকাৰণে ৰেচৰ কথাটো লৈ মই নাহোঁ আমাৰ আজি নিৰ্বাচনী কমিটি ৰাতি বহিব তাতে আমাৰ সিদ্ধান্ত হৈছে চাগে অহাকালি ৰাতিপুৱাৰ ভিতৰত আপোনালোকে নামটো ক্লিয়াৰ হৈ যাব আজি আৰু মই সেইখিনি নিয়ম মানি চলিব খুজিছোঁ বা যি আপুনি চাওক আমি যি তিনিটাত খেলিম সেই তিনিটাত কোনোপধ্যে কংগ্ৰেছ ফেক্টৰ নহয় তাত এই তিনিটাত আমাৰ ডাইৰেক্ট ফাই ফাইট হ'ব বিজেপিৰ লগত সেইকাৰণে আমি সেই যিহেতু আমাৰ তলৰ কংগ্ৰেছ কৰ্মীখিনি আমাক অলৰেডি কৈছে তাৰ স্থানীয় বিধায়কসকলেও কৈছে কি ইয়াত কংগ্ৰেছী বিধায়কসকলে সেইকাৰণে আমি এতিয়া কংগ্ৰেছক কোনো আক্ৰমণ ককথনা কৰাৰ কোনো যুক্তি নাই আজি আমাৰ সিদ্ধান্তও হৈছে আৰু এতিয়া কংগ্ৰেছৰ যিটো অৱস্থা এই অৱস্থাটো আমি কংগ্ৰেছক কি ক'ম কংগ্ৰেছে আমাক যি গালি পাৰে পাৰিছে আমি তেওঁলোকক আমি জেনেৰেল এমিনিষ্ট্ৰিক ক্ষমা কৰি দিছোঁ আৰু তেওঁলোকক আমি শুভেচ্ছা দিছোঁ বাকী এঘাৰটা চিটত য'ত গোটেই বিজেপি ঘূৰাব পৰা পজিশ্যনত কংগ্ৰেছ আহিব বা ইণ্ডিয়াৰ যিকোনো এলায়ে পাৰ্টনাৰ আহিব তেওঁলোকক আমাৰ বিজেপিৰ লগত ফাইট সেইকাৰণে কংগ্ৰেছৰ তৃণমূলৰ কংগ্ৰেছ কংগ্ৰেছী কৰ্মী হাশ হৈ গৈছে তেওঁলোকক আমাৰ নগাঁও ধুবুৰী কৰিমগঞ্জত আমাক কৈছে আমি আপোনাৰ লোকত আছো কংগ্ৰেছ যিহেতু নাই আমি ইয়াত ইউ ডি এফক জিকাব লাগিব বিৰুদ্ধে যিটো শব্দ ব্যৱহাৰ কৰিছে কংগ্ৰেছক জেনেৰেল এম এন এছ চি দিছে সেইটো অকণমান কংগ্ৰেছৰ কাৰণে অপমান সুযোগ নহ'বনে এইটো কেনেকৈ জেনেৰেল মেনেজ আমাক ইমান আক্ৰমণ কৰিছে আমি তেওঁলোকক ক্ষমা কৰি দিছোঁ কাৰণ কংগ্ৰেছৰ যিটো অৱস্থা এজন নিশকটীয়া এটা দলক আৰু কি ক'ম কওকচোন সেইকাৰণে বিৰোধী দলটো তেওঁলোকৰ অৱস্থা চাওকচোন ৰাতিপুৱাই গৈ চিফ মিনিষ্টাৰক কয় কি আজি আহিম নেকি মই তেওঁ কয় নাই নালাগে এতিয়া নালাগে মই লিষ্টখন চাই লওঁ মই এডজাষ্ট কৰিলে তোমালোকক আনিম এই অৱস্থাত আৰু কংগ্ৰেছক আমি কি ক'ম কওকচোন ইমৰাট ডাঙৰীয়া যি লোকসভা নিৰ্বাচন আহিছে এই লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছ দল সম্পূৰ্ণভাৱে প্ৰস্তুত আমাৰ খুব কম সময়ৰ ভিতৰত আমাৰ দলৰ শীৰ্ষ নেতৃত্বই আমাৰ দলীয় প্ৰাৰ্থী ঘোষণা কৰিব আমি আত্মবিশ্বাসী এই যি নিৰ্বাচন হ'ব গৈ আছে এই নিৰ্বাচনত ভাৰতবৰ্ষৰ লগতে অসমৰ ৰাইজে কংগ্ৰেছ দলক সমৰ্থন জনাব আৰু ইতিমধ্যে বিভিন্ন ধৰণৰ মন্তব্য কৰিছে বা ইউ ডি এফ দলৰ প্ৰতিনিধিগৰাকীয়ে বিভিন্ন কথা কৈছে বা হাস্যকৰ ইউ ডি এফৰ দল দৰে এটা সাম্প্ৰদায়িক দলে যিটো দল প্ৰত্যেকটো মুহূৰ্তত বিজেপি দলৰ কথাত উদ্বহ কৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথাত উঠা বহা কৰে মুখ্যমন্ত্ৰীৰ চুতলিপিত বদদিনী আজমল ডাঙৰীয়াই সকলো সিদ্ধান্ত লয় আৰু এই যি লোকসভা নিৰ্বাচন আহি আছে এই নিৰ্বাচনৰ যি প্ৰাৰ্থীৰ তালিকা এই প্ৰাৰ্থীৰ তালিকা কোনটো সমষ্টিত কাক প্ৰাৰ্থী প্ৰক্ষেপ কৰিব কোন কোন সমষ্টিত কাক প্ৰাৰ্থী হিচাপে দিব সেই তালিকা বৰদিনী আজমল ডাঙৰীয়াই নকৰে সেই তালিকা ঘোষণা কৰিব লিখি দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু তাৰপিছত তেখেতে কৈছে যে কংগ্ৰেছ দলক তেওঁ ক্ষমা কৰি দিছে কংগ্ৰেছ দলক ক্ষমা কৰি দিব আপোনালোকক অসমৰ ৰাইজে এইবাৰ ক্ষমা নকৰে বিশেষকৈ অসমৰ সংখ্যালঘু ৰাইজে এইবাৰ ইউ ডি এফক কোনো কাৰণত ক্ষমা নকৰে তেখেতে কৈছে কংগ্ৰেছ দল ফেক্টৰ নহয় আপুনি দেখিব নগাঁও হওক বা বিভিন্ন অসমৰ যি নিৰ্বাচন আহিছে এই নিৰ্বাচনত উচিত শিক্ষা ৰাইজে দিব যে বিগত সময়ত আপোনালোকক কিয় আমি প্ৰত্যাখ্যান নকৰিম আপোনালোকক আমি কিয় প্ৰত্যাখ্যান নকৰিম ৰিজেক্ট নকৰিম যে বিগত ৰাজ্যসভা নিৰ্বাচনত আপোনালোকৰ বিধায়কে দেশ দেশকে আমাৰ দলৰ প্ৰাৰ্থী ঘৰুৱাই দিলে আপোনালোকৰ বিধায়কে আমাৰ বিজেপি দলৰ প্ৰাৰ্থীয়ে ভোট বিচাৰ তথ্য আমাৰ মাজত মজু দিবলগীয়া কব খুজিছো নাই বিগতখন বহুত কথা কৈছো আৰু বিভিন্ন আজি অসমৰ ৰাজনৈতিক

এই প্ৰেক্ষাপটত আপুনি যদি ক'ব যায় যদি বিজেপি দলটো শক্তিশালী হ'ল হয় আজি বিজেপিৰ যথেষ্ট পুৰণি কৰ্মী আছে আমাৰ মুখপাত্ৰ ডাঙৰীয়া তেখেতৰ যথেষ্ট পুৰণি কিন্তু এই যথেষ্ট পুৰণি কৰ্মীবিলাক থকাৰ পিছতো বিজেপি দলৰ বেয়া সময়ত থকাৰ পিছতো কেৱল আমাৰ দলৰ বিধায়কসকলক কিয় দৰকাৰ হয় আমাৰ দলৰ এম এল এসকলক কিয় দৰকাৰ হয় তাৰমানে আমি বুজিব পাৰিছোঁ যে ৰাইজে বুজিব পাৰিছে যে বিজেপি দল শক্তিশালী নহয় বিজেপি দলৰ যিসকল পুৰণা নেতা কৰ্মী সেইসকলৰ ওপৰত হিমন্ত বিশ্ব শৰ্মা নেতাসকলক বাৰে বাৰে আক্ৰমণ লৈ যে ৰাহুল গান্ধীয়ে বিভিন্ন কথা কৈ গ'ল মই প্ৰমাণ কৰিছো যে ৰাজীৱ ৰাহুল গান্ধী সেইকাৰণে দলত খহনীয়া হ'ব তেওঁ ৰাহুল গান্ধী থকাৰ সময়তে কৈছে তেওঁলোকৰ এজেণ্ডা কি বিচাৰিছে এইটো স্পষ্ট আপোনালোকে কি বিচাৰিছে মই পুনৰ কৈছো যে বিজেপি দলে পাঁচজন বিধায়কৰ পৰা আজি এইটো অৱস্থা হৈছে আজি কংগ্ৰেছ দলত ইমান দুৰৱস্থা হোৱা নাই আমাৰ এম এল এসকল যাব পাৰে আমাৰ কিছু নেতাসকল যাব পাৰে আমাৰ যিসকল তৃণমূল কৰ্মী এই কৰ্মীসকলৰ আজি তেওঁলোকৰ যি মানসিক স্থিতি তেওঁলোকৰ আজি অতীত আছে আৰু বিগত অৰুণাচল লোকসভা নিৰ্বাচনত আৰু দলৰ বিধায়কৰ নামৰ ক্ষতি নহয় যি তৃণমূল কৰ্মী যায় তেতিয়াহে সঠিক হ'ব গতিকে আমি আশাবাদী আমি নিশ্চিত যে এই নিৰ্বাচন আমি নিশ্চয় অসমৰ ৰাইজে বিজেপিক প্ৰত্যাখ্যান কৰিব ইউ ডি এফৰ দৰে এটা সাম্প্ৰদায়িক দলক শ্ৰী নামে উৎখাত কৰি কংগ্ৰেছক সমৰ্থন জনাব মই শাসকীয় পক্ষৰ ওচৰলৈ গৈছো এবাৰ আন্দোজন প্ৰতিনিধিৰ ওচৰলৈ আশা কৰে সুৰঞ্জন দত্ত নহয় মই কংগ্ৰেছৰ প্ৰতিনিধি দাদাৰ কথাত এটা কথা কওঁ আপুনি বহুত বছৰ চাগে মোতকৈ আপুনি বেছি অভিজ্ঞ ৰাজনীতিত ৰাজনীতি সংগঠনক লৈ পিনি চলে সেইটোতো আপুনিও মানে সকলোৱে মানে দলত পুৰণা নতুন বুলি কথা নাই আপোনালোকৰ নেতৃত্বত গণ্ডগোল হৈছে সেইটো কাৰণে এই পৰ্যায় পাইছে আমি এতিয়া পুৰণি নতুন বুলিতো কথা নাই নহয় বিজেপিত সেইটোতো আপোনালোকে স্ব চাকৈ গোটেই অসমবাসীৰ লগতে ভাৰতবাসীয়ে দেখিছে বিজেপি এন ডি এৰ ষ্ট্ৰাকচাৰত আমাৰ চৰকাৰ হৈছে কেন্দ্ৰত চৰকাৰ হৈছে ৰাজ্যত চৰকাৰ হৈছে তাৰপাছত সৰ্বসাধাৰণ ৰাইজ ৰাইজেই গণতন্ত্ৰৰ ৰজা এই ৰাইজৰ যিবিলাক আশা আকাংক্ষাবিলাক পূৰণ কৰিব পাৰিছে কাৰণে বাৰে বাৰে ৰাইজে আঁকোৱালি লৈছে এইবাৰ আমাৰ শ্লোগানটো আপোনালোকে দেখিছে আপোনালোকৰে পাৰ্লিয়ামেণ্টত আপোনালোকৰ নেতা কেন্দ্ৰীয় নেতাই কৈ দিলে আপ কি বাৰ চাৰ্ছ অফ পাৰ তাৰপাছত মোদীজীয়ে এই নেৰেটিভটো আৰম্ভ কৰিছে তো আপোনালোকে মনে প্ৰাণে যিটো বস্তু দেখিছে সেইটো আকৌ পাকে প্ৰকাৰণতে আমাক বদনাম কৰিলে নহ'ব ভাৰতীয় জনতা পাৰ্টীৰ

টুইটাৰ হেণ্ডেল বায় কৰি সলনি কৰিছে যে মোদী কিমান মই খালি এটাই কওঁ আপোনালোকে মানুহৰ আকা আকাংক্ষা ৰাজনীতি কৰিছে যেতিয়া মানুহৰ মাজত থাকিয়ে আপুনি কৰিব লাগিব তো প্ৰতিজন মানুহৰে আকা আকাংক্ষা বিলাক আপোনালোকে যদি সুক্ষ্মভাৱে পৰ্যালোচনা কৰে তেতিয়া মই ভাবো এই ধৰণে আপোনালোকৰ দলৰ পৰা বিশেষভাৱে ভাৰতীয় জনতা পাৰ্টীৰ দললৈ যিসকল নেতা আহিছে তেখেতলোকৰ মানুহৰ মানৱীয়তা যিখিনি বেচিক কথা এই কথাখিনি আপোনালোকে যিধৰণে অপমানসূচক মন্তব্য কৰে দেশৰ এজন প্ৰধানমন্ত্ৰী তেখেত অকল ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰধানমন্ত্ৰী নহয় নহয় অসমৰ মুখ্যমন্ত্ৰী অপমানসূচকতকৈ ডাঙৰ কথা হ'ল যে যোৱাবাৰ নিৰ্বাচনত বিজেপিয়ে এটা সুযোগৰ সন্ধানত আছিল হয় হঠাৎ যেতিয়া চকীদাৰ চৌহে বুলি প্লেটত এটা উপহাৰ স্পৰ্শকাতৰ বাবে প্ৰধানমন্ত্ৰী ক্ষমা কৰিব এনেকে কোৱাৰ পাছত আজি যিটো এটা কেম্পেইন আৰম্ভ হৈছে যোৱাবাৰ চকীদাৰ চৌহে বুলি আমি যে কেম্পেইনটো চলালে তেওঁলোকে যে চলাইছিলে আপুনি বিলিভ কৰিব অসমত শিক্ষক সমাজে বহুত শিক্ষক টেট শিক্ষকে সন্মুখত চকীদাৰ লিখি লৈছিল সেইখিনিতো বিজেপিৰ কাৰ্যকৰ্তা নহয় আপুনি চাব দেশখনক পৃথিৱীত কি ধৰণে চকুৰে মানুহে লোৱা আৰম্ভ কৰিছে আমাৰ অসমত এতিয়া মান্য মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথা কওঁ অসমত যিসকলে ৰাজনীতিৰ লগত পৰোক্ষ বা প্ৰতক্ষভাৱে জড়িত তেখেতে হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ ডেডিকেশ্যন আৰু তেওঁৰ যিটো ৰিজাৰ্ভ অৰিয়েণ্টেড যিখিনি তেওঁৰ কৰ্মসূচী বা কৰ্ম প্ৰণালী কৰ্ম পদ্ধতি এইখিনিক মানুহে সন্মান জনাব লাগে তেওঁ অসমৰ মুখ্যমন্ত্ৰী ভাৰতীয় জনতা পাৰ্টীৰ মুখ্যমন্ত্ৰী নহয় নহয় ভাৰতীয় জনতা পাৰ্টী তেওঁ এজন সন্মানীয় বিধায়ক জালুকবাৰী সমষ্টি তাৰপাছত বিধায়িনী দল তেওঁ কওঁ মুখ্যমন্ত্ৰী আমি যিহেতু ৰাইজে আমাক এই ভোটদান কৰি পিনি আমাক সংখ্যাগৰিষ্ঠতা দিছে ভাৰতীয় জনতা পাৰ্টীক তেওঁ বিধায়িনী দলৰ নেতা হিচাপে মুখ্যমন্ত্ৰী হৈছে আৰু মুখ্যমন্ত্ৰী সমগ্ৰ অসমৰ প্ৰতিজন নাগৰিকৰ মুখ্যমন্ত্ৰী ভাৰতীয় জনতা পাৰ্টীৰ মুখ্যমন্ত্ৰী নহয় নহয় অসমৰ ৰাইজে এইটো মৰ্মে মৰ্মে উপলব্ধি কৰিছে মোদী ডাঙৰীয়াক যিধৰণে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে সমগ্ৰ ভাৰতবৰ্ষৰ সকলো ধৰণৰ হয় সকলো ধৰণৰ যিখিনি আমি জাতি জনগোষ্ঠীৰ পৰা আৰম্ভ কৰিলেও ৰাজনৈতিক নেতাকো যিখিনি সন্মান আৰু যিখিনি তেওঁলোকৰ প্ৰাপ্য এইখিনি যিধৰণে ৰাজনৈতিকভাৱে দিয়াৰ ব্যৱস্থা কৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া কওক প্ৰধানমন্ত্ৰী অসমত মানুহমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এইখিনিক ৰাইজে উপলব্ধি কৰিছে আৰু এতিয়া আপুনি চাব ৰাইজৰ এইখিনি জনতা পাৰ্টীয়ে আজি কিমান দিনৰ আগতে আমাৰ প্ৰাৰ্থিত্বৰ কাৰণে কংগ্ৰেছত বিলম্বিত হৈছে মই সেই বিষয়ত আৰু এবাৰ পুনম গগৈৰ ওচৰলৈ আপোনালোকৰ প্ৰাৰ্থীয়ে ঘোষণা কৰিছে আপোনালোকৰ তিনিজন প্ৰাৰ্থী প্ৰত্যাহাৰ কৰাৰ সম্ভাৱনা নাই বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে গতিকে কি আপোনালোকৰ বাহিৰত আপোনালোকৰ মিত্ৰতা হৈছে এলায়েন্সৰ সৈতে কিন্তু ইয়াত আপোনালোকৰ আসন বুজাবুজি হোৱা নাই তাৰমানে তিনিখন আসনত কমপক্ষ আপোনালোকৰ অংগাটো হ'ব আমি এতিয়াও এইটো এতিয়ালৈকে যিহেতু কংগ্ৰেছে নিজৰ পাৰ্থিত্ব ঘোষণা কৰা নাই কিন্তু আম আদমী পাৰ্টী আমি আগতেই আমি নিজৰ অৰ্গেনাইজেশ্যন বিল্ডিংটো আমাৰ যেনেকুৱা সংগঠনটো মানে গঢ় লৈ উঠিছে সেই অনুসৰি আমাৰ আজিৰ দিনৰ এইটো মানে কাৰ্যসূচী নহয় আগৰে পৰা আমাৰ সংগঠনমূলক যিখিনি কাম হৈ আছে সেই অনুসৰি আমাৰ পাৰ্থিত্ব ঘোষণা হৈছে আৰু এই পাৰ্থিত্বত আমাৰ আৰু কোনো সাল সলনি নহয় বাকী যিখিনি আছে বাকী যিখিনি জেগা আছে সেইখিনি জেগাত আমি ইণ্ডিয়া এলাইন লগত এতিয়াও আছো তাতে আমি যিমানখিনি সহায় সহযোগিতা সিমানখিনি আমি অলৰেডি আমাৰ কাৰ্যকৰ্তাসকলৰ লগত আমাৰ আলোচনা হৈছে তেখেতসকলক বুজাই দিয়া হৈছে যে ইণ্ডিয়া এলায়েঞ্চৰ লগত আমি এতিয়াও আছো কিন্তু এই তিনিটা চিটত আমি খেলিম্ব প্ৰত্যাহাৰ নহয় বা

আৰু সৰ্বানন্দ সোণোৱালৰ আপুনি জনপ্ৰিয়তা নসজ কৰিব নোৱাৰে আপোনালোকেও তাত এজন যুৱ নেতা প্ৰক্ষেপ কৰিছে তেওঁ এটা নদীয়মান যুৱ নেতা হিচাপে তেওঁৰ পৰিস্থিতি লাভ কৰিছে মনোজ দানোৱাৰ কিন্তু এতিয়া যদি আপোনালোকৰ লগত এজন কংগ্ৰেছৰ প্ৰাৰ্থীও থাকে সৰ্বানন্দ সোণোৱাল এনেই শক্তিশালী অৱস্থাত আছে যদি কংগ্ৰেছৰ এজন প্ৰাৰ্থী দি বা এলায়েঞ্চৰ পৰা লৰিণ গগৈৰ নাম চৰ্চাত আহিছে যদি তেওঁ প্ৰতিদ্বন্দ্বিতা কৰে ভোট বিভাজন হয় আৰু সৰ্বানন্দ সোণোৱালক অধিক সহায়ে নকৰিব নাই আমাৰ কিছুমান পাৰ্টীৰ কিছুমান ৰুলচ আছে ৰেগুলেশ্যন আছে আৰু সেই অনুসৰি আমাৰ যিটো ৰিচাৰ্ছ কৰা হৈছে সেই অনুসৰি আপুনিও জানে আমাৰ ডিব্ৰুগড় সমষ্টিৰ জনগাঁথনি কেন্দ্ৰ হোৱা আৰু সেই ক্ষেত্ৰত মনোজ ধৰ ধনৰ ডাঙৰীয়া এজন শিক্ষিত যুৱক হয় তেখেত উদ্যমান যু যুৱক হয় তেখেতসকলে যে যেনেকুৱা ধৰণৰ লিডাৰশ্বিপ তেখেতে দেখাইছে আৰু যি ধৰণে ধৰণে তেওঁ কাম কৰিছে তেওঁক বহুত মানুহে আঁকোৱালি লৈছে আৰু সেইবাবে মই ক'ব বিচাৰোঁ যে যদিও নেকি ইয়াত মানে আগতেও কথাবিলাক বিবেচনা কৰা হৈছিলে আমাৰ যিটো আজিজন প্ৰাৰ্থী আইডিয়েল হিচাপে আমাৰ যিখন আমাৰ সংবিধান আছে আমাৰ পাৰ্টীৰ সেই অনুসৰি ডাঙৰীয়াক আমি অনুগ্ৰহ কৰিব বিচাৰিম যে লুৰিণজ্যোতি ডাঙৰীয়াও এজন ভাল নেতা হয় তেখেতে যদি অন্য কোনো সমষ্টিৰ পৰা খেলে আমি নিশ্চয়কৈ সহযোগিতা লুৰিণজ্যোতি গগৈ মুখ খুলি একো কথা কোৱা নাই এই সময়ছোৱাত এইবোৰ কথা সঁচা নহবও পাৰে মিছা হ'ব পাৰে অসম গণ পৰিষদৰ প্ৰতিনিধি হয়

তেওঁলোকে বিধায়কটো বেছি দৰকাৰ তেওঁলোকৰ কাৰণে কাৰণ ফণীভূষণ চৌধুৰী প্ৰতিঘৰৰ মানুহৰ ঘৰে ঘৰে যায় অন্তৰত আছে ফণীভূষণ চৌধুৰী সেইকাৰণে ফণীভূষণ চৌধুৰীক তেওঁলোকে সাংসদত পঠোৱাটো বিধায়ক হিচাপে ৰখাটো বিচাৰে কিন্তু এইটো দলে সিদ্ধান্ত গ্ৰহণ কৰিব যে কাক প্ৰাৰ্থিত্ব দিব কিন্তু মই ডাঙৰীয়া মই দুটামান কথা ক'বলৈ বিচাৰিছোঁ আপোনাকৰ এই মঞ্চতে মানে এই মঞ্চতে মোক কিছুদিন আগতে সোধা হৈছিল যে অসম গণ পৰিষদ দলৰ পৰা সেইখিনি সময়ত ভূপেন বৰা ডাঙৰীয়াই মানে প্ৰেছ মিট দি পেলাই কৈছিল যে অসম গণ পৰিষদ দলৰ বহুকেইজন ডাঙৰ ডাঙৰ নেতা আমাৰ দলে যোগদান কৰিব নামো কৈ দিছিল কেইটামান নেতাৰ কিন্তু মই সেইদিনাখন আপোনালোকৰ মঞ্চতে কৈ গৈছিলোঁ যে কোনো মূৰ্খ নহয় আজিৰ তাৰিখত কংগ্ৰেছে যোগদান কৰিব আমাৰ দলৰ কোনে যোগদান নকৰে আৰু সেইটো মানে পিছত বাস্তৱত পৰিণত হৈছিল কোনে যোগদান কৰা নাছিল তেওঁলোকৰ মুখ সেমেকি গৈছিল ইয়াৰ কাৰণ মোৰ কাৰণটো মই কৈছিলোঁ যে ডিলিমিটেশ্যন আফটাৰ ডিলিমিটেশ্যন কংগ্ৰেছ দলটোৱে যিটো কথা ভাবিছে যে বেলেগ দলৰ পৰা আহি তেওঁলোকৰ তাত যোগদান কৰিব সেইটো সম্পূৰ্ণ মিথ্যা এইকাৰণেই যে ডিলিমিটেশ্যনৰ পিছত আজি আপুনি দেখিলে যে লাহে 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 কংগ্ৰেছৰ যিসকল বিধায়ক তেওঁলোকে ভাবিলে যে আমাৰ ইয়াত ভৱিষ্যতে কোনো ৰাজনৈতিক কোনো তেওঁলোকৰ ভৱিষ্যত নাই যিটো যদি কংগ্ৰেছৰ ৰাজনৈতিক ভৱিষ্যত নাই তেওঁলোকৰ নিজৰ ৰাজনৈতিক সুৰক্ষাৰ কাৰণেই তেওঁলোকে আন আন দলে যোগদান কৰিছে বেছিভাগ বিজেপিত যোগদান কৰিছে সেইটো প্ৰেক্টিকেল কথা দুটামান কথা তাকে কব বিচাৰিছো যে চাওক যে যেতিয়া কংগ্ৰেছৰ সেই নেতাবিলাক বেলেগ বেলেগ দললৈ গৈছে আমাৰ দললৈ আহিবলৈ চেষ্টা কৰিছে এতিয়া অসমত এনেকুৱা এটা পৰিৱেশ ৰচনা হৈছে আজিৰ পৰা এবছৰমান আগৰ পৰা মই বৰাক দায়িত্বত আছো বৰাকত মই গৈ দেখিছোঁ যে ইউ ডি এফৰ পইচাটো বহুত বেয়া মই নিজে এখন মিটিঙত গৈছোঁ মোৰ মিটিংখনত মানুহ হৈছে তিনিশ আৰু বদৰলি নাজমলৰ মিটিঙত হৈছে তেওঁ ইউ ডি এফৰ প্ৰধান এশ ঊনাশীজন সেইদিনাখন তেওঁ তাত গালি পাৰিছে বিধায়ককেইজনক যে ইয়াত এশ ঊনাশীজন মানুহ হ'ল মই এজন চুপ্ৰিম' হয় আৰু ইউ ডি এফৰ গতিকে মই নিজে দেখিছোঁ যে বৰাকত তেওঁলোকৰ অৱস্থা বেয়া অকল বৰাক নহয় সমগ্ৰ অসমত আজি সংখ্যালঘু ৰাইজে ইউ ডি এফক কিয় বেয়া পাইছে মই নাজানো সেইটো তেওঁলোকে জানিব কিন্তু এইবাৰ সংখ্যালঘু ৰাইজে ভাবিছিল যে কংগ্ৰেছক তেওঁলোকে ছাপৰ্ট কৰিব কংগ্ৰেছক এইবাৰ জিকাব আৰু কংগ্ৰেছে আশা কৰিছিল যে তিনিখন আসন অসমত পাব কিন্তু কংগ্ৰেছৰ চৰিত্ৰটো লাহে লাহে কংগ্ৰেছৰ লিডাৰবিলাকৰ চৰিত্ৰটো মানুহবিলাকে আস্থাটো হেৰাই পেলাইছে তেওঁলোকে আৰু সেইকাৰণে মই দেখিছো যে বহুত সংখ্যালঘু অঞ্চলৰ ৰাইজৰ তাত যাওঁতে জয় হৈ আহিছিল উপত্যকথা শূন্যলৈ হ'ল শূন্যৰ পৰা অৰ্গেনাইন কৰিবলগীয়া হৈছে আমি আমিতো আজি আজিৰ পৰা নহয় চাইদুল্লাম চৌধুৰ ঢুকোৱাৰ পিছৰ পৰাই আমাৰ অৱস্থাটো খুব ভাল নহয় কিন্তু আমি লাহে লাহে আমি গ্ৰ' কৰিছো তিনি চাৰিজন আপোনালোকৰ স্বাভাৱিক সংখ্যা লাহে লাহে গ্ৰ' কৰিছো আৰু আজিৰ তাৰিখত মই এইটো কথা কৈছো যে সংখ্যালঘু ৰাইজে এইটো কথা উপলব্ধি কৰিছে যিহেতু আৰু আনাডাৰ ফিফটিন ইয়াৰ্ছ বা টুৱেণ্টি ইয়াৰ্ছ যিহেতু ইয়াত ভাৰতীয় জনতা পাৰ্টী চৰকাৰ থাকিব যিহেতু অসম গণ পৰিদলৰ ধৰ্ম নিৰপেক্ষ আঞ্চলিক ৰাজনৈতিক দল গতিকে সংখ্যালঘু ৰাইজে লাহে লাহে কিন্তু অসম গণ পৰিদলৰ পৰা ধাবমান হৈছে যিটো আপুনি কৈছে চিদ্দিক আহমেদ আব্দুল ৰচিদ মণ্ডল এওঁলোকৰ কংগ্ৰেছৰ এজন বিধায়ক এটা দুৰ্ভাগ্যজনক কথা হৈছে কালিৰ পৰা আচলতে আপোনালোকে কেনেকৈ ৰাজনীতি কৰিব বিচাৰিছে সেইটো আপোনালোকৰ কথা এটা খবৰ আহিছে যে ভূপেন বৰা তালিকালৈ গোৱালিৰ গৈছে তাতে জিতেন্দ্ৰ সিঙক লগ পাব ৰাহুল গান্ধীক লগ পাব এতিয়া এনেকুৱা এটা কথা ওলাইছে যে ভাৰতৰ সভাপতিসকল তালিকালৈ গৈ আছে ৰাহুল গান্ধী আগে আগে খোজকাঢ়ি গৈ আছে পিছে পিছে তালিকালৈ গৈ আছে এপ্ৰুভেল নাহে নাহে এটলিষ্ট এটা ৰাজনৈতিক দল এটাত এই গোৱালি আৰু ইণ্ডোৰ গৈ থাকাতকৈ দেলহিলৈকে বাৰু ঠিক আছে হাইকামাণ্ড আছে তাত দলত গান্ধী পৰিয়ালেই হওক যাৰ পৰাই হওক তাৰ এটা মেকানিজিম থকা উচিত কিন্তু কেৱল মাত্ৰ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা চলি আছে এই সময়ত টিকেট দিব লাগিব আগতেই জানে এটা মেকানিজিম আৰু তেওঁ প্ৰত্যক্ষভাৱে দলৰ সভাপতি নহয় দলৰ সিদ্ধান্ত যদি আপুনি গণতান্ত্ৰিকভাৱে চায় তেনেহ'লে ডিচিশ্যন মেকিং পাৱাৰটো ৰাহুল গান্ধীৰ পৰিৱৰ্তে মল্লিকাৰ্জুন খাৰ্গেৰ ওপৰত আছে আচলতে বি জে পি দলে দলৰ দৰে এটা বা এখন চৰকাৰৰ বিৰুদ্ধে যুদ্ধ কৰিব লগা লাগিব নহ'লে আমি কিছুমান কৌশলগত কাৰণত কিছুমান আমি সিদ্ধান্ত লোৱাত পলম হোৱাটো স্বাভাৱিক আৰু চাওক আজি মই আকৌ কৈছোঁ বিজেপি চৰকাৰখনে প্ৰত্যেকটো মুহূৰ্ততে প্ৰত্যেকটো এজেঞ্চিক তেওঁলোকে মিছগাইড কৰিছে মই যদি আমাৰ লগত কোনোবা এলায়েন্সত আহে লগে লগে তেওঁলোকে ই ডি পঠিয়াই দিয়ে অৰবিন্দ কেজৰিৱাল ডাঙৰ ডাঙৰ সাতখন চমন দিলে আপোনাৰ হেৰি অখিলেশ যাদৱক যেতিয়া আমাৰ ইণ্ডিয়া এলায়েন্সত তেখেত চামিল হৈ গ'ল লগে লগে তেওঁলোকে চি বি আই চমন পঠিয়াই দিলে ইত্যাদিদি বহুত কথা ইমানবিলাক ক'ব খোজা নাই কিন্তু আজি চাওক যদি আমি এই খুব কম সময়ৰ ভিতৰত আমাৰ দলে সিদ্ধান্ত ল'ব যিহেতু ইণ্ডিয়া এলায়েন্স হৈছে এই ইণ্ডিয়া এলায়েন্সত ভাঙিৰ বাবে প্ৰত্যেকটো মুহূৰ্ততে বিজেপিৰ দল তথা চৰকাৰখনে আপ্ৰাণ প্ৰচেষ্টা অব্যাহত ৰাখিছে কিন্তু তেওঁলোকৰ যি দিবা স্বপ্ন যে ইণ্ডিয়াত ভাঙোন সৃষ্টি হ'ব এইটো অসম্ভৱ অতি কম সময়ৰ ভিতৰতে জল দল পথ পথ হৈ উঠিব যে ভাৰতবৰ্ষত ইণ্ডিয়াৰ নেতৃত্বত দুহেজাৰ চৌবিছৰ যি লোকসভা নিৰ্বাচন এই নিৰ্বাচন কংগ্ৰেছ দলে ভাল ফলাফল প্ৰদৰ্শন কৰিব আজি ভাৰতবৰ্ষৰ ৰাইজে অধিক আগবঢ়াই বাট চাই আছে যে কেতিয়ালৈকে তেওঁলোকে কদৱ পণ্ডা ঘোষণা হ'ব আজি ভাৰতবৰ্ষৰ যি অৰ্থনীতি অৰ্থনীতিৰ কথা ক'ব নালাগে আজি অসম ভাৰতবৰ্ষৰ ৰাইজক সম সম সমস্ত সকলো ক্ষেত্ৰতে এই বিজেপিৰ দল আৰু চৰকাৰখনে পতা অনা প্ৰবাঞ্চনা কৰিলে গতিকে ৰাইজে যোগ্য প্ৰত্যুত্তৰ দিব আৰু আমাৰ দলে অতি শীঘ্ৰে প্ৰাৰ্থীসমূহ ঘোষণা কৰিব আৰু ৰাহুল গান্ধী ডাঙৰীয়া যিটো ন্যায় যাত্ৰাত ব্যস্ত আছে গতিকে ন্যায় যাত্ৰাটো আমাৰ সফল হ'ব লাগিব তাৰ লগতো কিছু কথা আছে ভাৰতবৰ্ষ ৰাইজক ন্যায় দিব লাগিব গতিকে ৰাহুল ৰাহুল গান্ধী তাক লগ পাবৰ কাৰণে ভূপেন বৰা ডাঙৰীয়া তালৈ যোৱাটো অস্বাভাৱিক কথা নহয় তাত বিভিন্ন কথা নহয় প্ৰায় গোটেই দেশখনৰ নেতাই

তাত যদি আপোনালোকে আগৰবাৰ যেনেকৈ চৌকীদাৰ বেকফায়াৰ কৰিলে আজি মই এতিয়ালৈকে কংগ্ৰেছৰ কোনো কাউণ্টাৰ ষ্ট্ৰেটেজি দেখা নাই কিন্তু আজি মে মোদিকা পৰিবাৰ বুলি কৈ তেওঁলোকে যিটো কেম্পেইন কৰিছে বিজেপিক সেইটো আপোনালোকে কাউণ্টাৰ কৰিব লাগিছিল

কিন্তু মই এবাৰ এ আই ডি এফৰ ওচৰলৈ গৈছোঁ এতিয়া মূল কথাটো হ'ল যে আপোনালোকে সমালোচনা নকৰোঁ নকৰোঁ বুলি কংগ্ৰেছক যথেষ্ট সমালোচনা কৰিছে কিন্তু কংগ্ৰেছে এই কথাটো বাৰে বাৰে অভিযোগ কৰিছে হিমৰাট হোচনেও কৈছে যে আপোনালোকে বিজেপিৰ হৈ কাম কৰি আছে চাওক তেখেতে আমাক আশীৰ্বাদ দি আছে কংগ্ৰেছে যিমানেই এ আই ডি এফক বিজেপিৰ বি টিম বিজেপিৰ হৈ কাম কৰিছে মুখ্যমন্ত্ৰীয়ে ক'লে মলনা বদিনী নাজমলে সেই লিষ্টখন দিব তেওঁলোকে যিমানেই ক'ব সিমানেই ইউ ডি এফৰ ভোট বাঢ়িব সেইকাৰণে তেখেতে কৈছে মই খুব ভাল পাইছোঁ আৰু আমি ইচ্ছা কৰিম কংগ্ৰেছে যাতে ইউ ডি এফক এটেক কৰা স্থিতিটো মেইনটেইন ৰাখে আমি নকৰোঁ তেখেতলোকক এটেক কাৰণ কিয় আমি তেওঁলোকৰ যিখিনি কৰ্মী আছে তলত তেওঁলোকক কংগ্ৰেছ কৰি আছে তেওঁলোকক আমি সন্মান কৰিম আৰু তেওঁলোকৰ সন্মান ত তৃণমূল পৰ্যায়ৰ কৰ্মীক সন্মানতহে আমি কংগ্ৰেছক এটেক নকৰোঁ এদিন কংগ্ৰেছ নিশকতীয়া হৈছে প্ৰথম কথা সেইটো আধাৰ নোট কৰিব দ্বিতীয় কথা আমাৰ এ জি পিৰ মুখপাত্ৰগৰাকীয়ে যিবোৰ কথা ক'লে কি তেখেতৰ সভাত তিনিশগৰাকী লোক লোক মানে ব্যক্তি হৈছিল আৰু কৰিমগঞ্জত এ আই ডি এফৰ ছুপ্ৰিমৰ সভাত এশ হাইলাকান্দি এশ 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 ঊনাশীগৰাকী শ্ৰোতা আহিছিল নিশ্চয় এয়া কৰিমগঞ্জ লোকসভা হাইলাকন্দি জিলাৰ ভোটাৰ আৰু ৱৰ্কাৰেও এইটো নট নিশ্চয় কৰি ল'ব কি এগৰাকী এ জি পি নেতাৰ কৰ্মীতকে নেতাৰ মিটিঙতকৈ মলনা বদুদিন আজমলৰ মিটিঙত কম মানুহ হৈছে বুলি তেখেতে এটা টিভিত তেওঁ ক্লেইম কৰিছে আৰু সেই ক্লেইমটো নিশ্চয় মই ইয়াৰ জৰিয়তে কৰিমগঞ্জৰ ভোটাৰ আৰু কৰিমগঞ্জৰ ৱৰ্কাৰক মই ক'ব বিচাৰিছোঁ মই তেখেতৰ লগত তৰ্ক বিতৰ্কত যাব বিচৰা নাই কি আপোনালোকে এইটো নোট কৰিব তাৰপিছত আজি মই দুটামান কথা তেখেতে কৈছে আমাৰ কংগ্ৰেছৰ প্ৰবক্তাগৰাকীয়ে কি ৰাজ্যসভাৰ কথা কৈছে কিবা কৈছে আজি তেওঁলোকৰ দুগৰাকী কাৰ্যকৰী সভাপতি বিশেষকৈ কমলাক্ষেৱ কুৰুষাস্তই কৈছে কি মই ৰাধেশ্যাম বিশ্বাসক এম পি হৰোৱাৰ কাৰণে মই বিজেপিৰ হৈ কাম কৰি আছিলোঁ কংগ্ৰেছ থাকোঁতেও আৰু তাত এক লাখ বিছ হাজাৰ ভোট কংগ্ৰেছে পাইছে আৰু ৰাধেশ্যাম বিশ্বাস মাত্ৰ বিছ হাজাৰ ভোটত ধৰিছে যিটো আমাৰ একজিষ্টিং এম পি আছিলে প্ৰথম কথা দ্বিতীয় কথা নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব আৰু নগাঁও আৰু কলিয়াবৰত আমি টিকেট দিয়া নাই কাকো আৰু তাত বিজেপিক হৰুৱাই কংগ্ৰেছক জিকাত সুবিধা কৰি দিছোঁ বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব দুহেজাৰ একৈছত এ আই ইউ ডি এফে চৈধ্যখন টকা চিট থকাৰ পিছত কংগ্ৰেছৰ লগত তেৰখন আসন লৈ আমি এলায়েঞ্চ কৰিছোঁ সেইকাৰণে কিছু অথেণ্টিক কথা ক'ব লাগিব এই এনেকুৱা যদি কৈ থাকে কি বিজেপিৰ বি টিম বিজেপিৰ বি টিম আৰু কংগ্ৰেছৰ লোক বিজেপিলৈ গৈ থাকে তেতিয়াহ'লে তেওঁৰ কৈ থকা এই কথাখিনি আমাৰ কাৰণে আশীৰ্বাদ হ'ব সেইকাৰণে আমি গোটেই কথাখিনি ৰাইজলৈ এৰি দিছোঁ আৰু ৰাইজে বুজি পাইছে আৰু আমি কেতিয়াও নকওঁ কি আম আদমী পাৰ্টীক কেতিয়াও নকওঁ তেওঁ তিনিখন আসন ঠিক তেনেকে আমাৰ এটা গণতান্ত্ৰিক দেশ আমি এতিয়া কেতিয়াবা দেখো যে দলসমূহ অসমৰ বহু সমষ্টিত বাৰ হাজাৰ তেৰ হাজাৰ প্ৰাৰ্থী পায় কেতিয়াবা দুই এবাৰ আমিও সুধিছো যে কিয় দিয়ে কৈছে নহয় আমাৰ মানুহখিনিয়েতো চিম্বল কোনোবা এটাত ভোট দিব লাগিব আমাৰ তাত এবাৰ নিদি বেলেগৰ চিম্বলত ভোট দিলে অসমত মই বহুত কথা ওলাই বহুত দিন পিছত কৈছো বাওঁপন্থী দলসমূহে গেৰাণ্টি দিয়ে কি আমি ইমান হাজাৰ ইমানশ ইমান ভোট পাম বাঢ়িব পাৰে নকমে তেওঁলোকৰ মানে ইমান ভাল সেইকাৰণে দিয়ে মই অকল সেইটো কথা কোৱা নাই পপুলিষ্ট ভোট আমি টু আমি চেণ্টাৰ টু লেফ্ট তথাপিও আমি এটা আমিও পপুলিষ্ট পাৰ্টি পপুলাৰ ভোটাৰ আমার পপুলার ভোটার আছে আর সেই পপুলার ভোটারখিনের উপর আমি বেস করে আসলাম আমার আগতে বরপেটা ধুবরি করিমগঞ্জ এম এমপি হিসাবে ঠিক তেনেকে আমার রহা ঢিং রূপহীত আমি এমএলএ জিকি থামার এগারো চনত বটো সিটিনট মন্ত্রীর আমি মাত্র একশ একত্রিশটা বটে হারিয়েছি আমার এমএলএ মতিউর রহমান ঠিক তাদেরকে আমার এই তো আমার সংগঠন থাকা আমি এমপি জিকি আর আপনি অল এইবার যাওয়ার উনৈশোট মধ্যত জিকাই নহয় দুহেজাৰ ন চনত ৰাজেশ মাল্লা মাত্ৰ দহ হাজাৰ ভোটত হাৰিছে আমাৰ এম পি কৰিমগঞ্জত সেইকাৰণে কৰিমগঞ্জ সমষ্টিত আমাৰ যিটো আমাৰ লিগেচি ধুবুৰীতটো আমি একেৰাহে তিনিবাৰ জিকিছোঁ আৰু নগাঁৱত এতিয়া আমাৰ যিটো ভেটি আমি শক্তিশালী হৈছে আৰু আমাৰ ভেটি বেছি শক্তিশালী আৰু হৈছে এইকাৰণে কংগ্ৰেছৰ অৱস্থা বেছি বেয়া হৈছে কংগ্ৰেছৰ গ্ৰাছৰুটৰ ৱৰ্কাৰে আমাক কৈছে তাৰ স্থানীয় এম এল এ বিলাকে অফ দ্য ৰেকৰ্ড আমাক কৈছে কি আমি আছোঁ আপোনালোকে চিন্তা কৰিব নালাগে আমাৰ কাৰণে এজন শক্তিশালী বিজেপি ৰোধিবৰ কাৰণে পাৰ্লিয়ামেণ্টত ক'বলৈ এজন আমাৰ জনগোষ্ঠীয় মিয়া মিয়া কৈ থাকে মিয়া জনগোষ্ঠীয় এজন লোকক আমিনুল ইছলাম তিনিবাৰৰ এম এল এ ঢিঙৰ এম এল এ আমি মিয়াৰ সমস্যা ক'বৰ কাৰণে পাৰ্লিয়ামেণ্টত পঠাম কিন্তু এইটো কথা মোক কওকচোন যে আপোনালোকে ধৰক দৰং ওদালগুৰিত আপোনালোকৰ বিধায়ক আছে সেই লোকসভা সমষ্টিটোৰ ভিতৰত এতিয়া তাত আপোনালোকৰ প্ৰাৰ্থী নাই আপোনালোকৰ আজি আমাৰ হায়েষ্ট পলিচি মেকিং বডি চেণ্ট্ৰেলি হয় আমাৰ হায়েষ্ট পলিচি মেকিং বডি যিখন চেণ্ট্ৰেল কমিটি সেইখনৰ চেণ্ট্ৰেল হায়েষ্ট পলিচি আজি তাত চেণ্ট্ৰেল কনফাৰেন্স হৈছিল কাউন্সিলৰ তাত আমাৰ সিদ্ধান্ত হৈছে কাৰণ আমি এটা ডেমক্ৰেটিক দল আমি ইমান ডাঙৰ সিদ্ধান্ত কাৰণ বাকীবিলাকত আমি খেলিবলৈ যোৱা নাই য'ত আমাৰ চাৰে তিন লাখ চাৰি লাখ পাঁচ লাখ ছয় লাখলৈকে ভোট আছে তাত তাৰ সিদ্ধান্ত এইটো হৈছে

তেখেতে কৈছে সহায় নালাগে চাওক আজি যমুনা মোক সমষ্টি কাজিৰঙা দলগাঁও সমষ্টি দৰং ওদালগুৰি আৰু আপোনাৰ শিলচৰ সমষ্টিত সোণাই এই তিনিটা সমষ্টিত আমাৰ বিধায়ক আছে আমাৰ লাখ লাখ ভোটাৰ আছে আৰু তেওঁলোকে যদি কৈ দিয়ে নালাগে তেতিয়া যদি সেই ভোটাৰে আমাৰ বিধায়কসকলক প্ৰেছাৰ দিয়ে কি চাওক এই কংগ্ৰেছতো কৈ আছে ভোট নালাগে যেনেকৈ হিমন্ত বিশ্ব শৰ্মাই কৈছে কি মিয়াৰ ভোট নালাগে তেওঁ কিয় কৈছে তেওঁ পলিটিক্স আছে কিন্তু যদি বিজেপি কংগ্ৰেছেও কয় ইলেকশ্যনৰ সময়ত কি মোক ভোট নালাগে ৰাজনৈতিক সংকটত আপোনালোকৰ আপোনালোকৰ বয়াক বুলি বিধায়কে কয় যে বিৰতি লৈছো এটা বিৰতি লৈছো বিৰতিৰ পিছত উভতি আহিম চৰ্চা বাদ থাকিম বিৰতিৰ পিছত স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট বিষয় নিৰ্বাচন কাইলৈ নিৰ্বাচন আয়োগৰ দল অসমলৈ আহি আছে আলোচনা কৰিব অসম চৰকাৰে পাঁচ এপ্ৰিল দহ এপ্ৰিলৰ ভিতৰত দুটা পৰ্যায়ত নিৰ্বাচন বিচাৰিছে আৰু ইতিমধ্যেই বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণা হৈছে অগপই শীঘ্ৰে ঘোষণা কৰিব এ আই ডি এফে কাইলৈ কৰিব কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এশ পঞ্চাছ ঘণ্টা সময় বিচাৰিছে আমি চৰ্চা কৰি আছোঁ সুৰঞ্জন দত্ত অঁ মই মানে অভাৰ অল গোটেইটো কওঁ বাকী আমিতো আমাৰ নিজৰ ষ্ট্ৰাকচাৰটোত লাগি আছোঁ ইউ পি পি এল এ জি পি আৰু বিজেপিয়ে কি ধৰণে আমাৰ এই যিকেইটা পাৰ্থিত্ব আমি লৈছোঁ গোটেইকেইটা আমি জিকি মোদী ডাঙৰীয়াককো পুনৰবাৰ আমি দেশৰ প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে কিন্তু আচৰিত কথা আপুনি উজনি অসমটো এৰি দিছে লৰিণ গগৈক এই ইণ্ডিয়ে লাইনছে কিন্তু আপুনি মানৱ ডেকা ডাঙৰীয়া লখিমপুৰৰ বিধায়কে আজি এটা বাইদ দিছে দেখিছে আমাৰে জিলা সভাপতিক জাতীয় পৰিষদৰ এজনে ফোন কৰি সহায় কৰিবলৈ লখিমপুৰত কিবা চিন্তা চৰ্চা কৰিছে মানৱ ডেকা ডাঙৰীয়া সুন্দৰ এটা ষ্টেটমেণ্ট দিছে নিউজত এইটো দেখিছে মই এটা আচৰিত কথা হ'লোঁ এইমাত্ৰ যে চম্প কলিতা ডাঙৰীয়াই যিটো কথা ক'লে যে ঢিঙৰ মানে তেওঁলোকৰ সংগঠন বাঢ়িছে কাৰণে নগাঁৱত ঢিঙৰ যিজন তেওঁলোকৰ এম এল এ তেওঁক প্ৰাৰ্থিত্ব দিব বিচাৰিছে আৰু তেওঁলোকে পাৰ্লিয়ামেণ্টত মিয়াৰ বিষয়টো উত্থাপন কৰিবৰ কাৰণে তেওঁলোকে নেতা চিলেক্ট কৰি পঠিয়াইছে কিন্তু আচৰিত কথা অসমত কলিতা জনগোষ্ঠী এটা ভাল সন্মানীয় জনগোষ্ঠীৰ জনসংখ্যা হিচাপে হওক ভোটাৰ হিচাপে চাওক অসমৰ আটাইতকৈ ডাঙৰ এটা জনগোষ্ঠী কলিতা জনগোষ্ঠী তেওঁ যিটো জনগোষ্ঠীৰ পৰা নিজে বিলং কৰিছে চন্দন কলিতা ডাঙৰীয়া সেই জনগোষ্ঠীটোৰ কথা কিন্তু চিন্তা নকৰে কেলৈ সেইটো অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ সেইখিনিৰ কথা চিন্তা নকৰে কিন্তু মিয়াখিনিৰ কথা চন্দন কলিতা ডাঙৰীয়াই চিন্তা কৰে বিজেপিয়ে কিন্তু সেইটো নকৰে বিজেপিয়ে সাম্প্ৰদায়িক বুলি যে কৈ থাকে আমি দেশক বেয়া পোৱাখিনিৰ কাৰণেহে আমাৰ কাৰণে বিদেশী আমি যে মমন সিঙীয়া মিয়া বুলি যে গালি পালোঁ নহয় যিখিনিয়ে ভাৰতত থাকি অবৈধভাৱে ভাৰতত থাকি ভাৰতৰ গুণ গান নাগায় পাকিস্তানৰ গুণ গান গায় তেনেকুৱাবিলাকৰ কাৰণেহে আমি বিৰোধী আমি মুছলমান বিৰোধী নহয়তো গোটেই অসমত গোটেই ভাৰতবৰ্ষত এই যিটো লোকসভা নিৰ্বাচন হৈছে আপুনি চাব অযোধ্যা ৰাম মন্দিৰ বনালে বুলি আমাৰ ইয়াত টিটুফালি চেৰা মানুহ বহুত আছে যেনেকৈ ধৰি লওক ইয়াতে অসমত থাকি চন্দন কলিতা ডাঙৰীয়া কলিতা জনগোষ্ঠীৰ বিষয়ে একোৱে নকয় কিন্তু মিয়া জনগোষ্ঠী পাৰ্লিয়ামেণ্টত গৈ পিনি তেওঁলোকে উত্থাপন কৰিবৰ কাৰণে অসমৰ এজন খিলঞ্জীয়া হিচাপে চম্পক কলিতা ডাঙৰীয়াই মিয়া মানুহৰ চিন্তা কৰি পিনি ঢিঙৰ যিজন এম এল এ তেওঁক পাৰ্লিয়ামেণ্টলৈ পঠিয়াব বিচাৰে সাংগঠনিক দৃষ্টিভংগীৰে কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে কি কয় বসুধবা কুটুংগ কম যিসকল ভাৰতৰ পৰম্পৰা ভাৰতৰ বৈভৱময় যিবিলাক আমাৰ সাংস্কৃতিক এইবিলাকক যিসকলে সন্মান কৰে তেখেতলোকৰ হৈ কাম কৰিছে দুহেজাৰ চৈধ্য চনৰ পৰা বিগত এই দহ বছৰে মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই এই কামখিনি কৰি আহিছে আৰু অসমতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় মিয়া ভোট নালাগে এই ময়মন সিঙে মিয়া ভোটখিনিতো এনেও নিদিয়ে আমাক নহ'লে বদৰণী নাজমল ডাঙৰীয়া আপোনাৰ এম এল এ হয় নেকি মিয়াই যদি ভোট নিদিয়ে মিয়াই যদি আমাক ভোট দিয়ে সেইকাৰণে খিলঞ্জীয়া মুছলমানসকলে উপলব্ধি কৰিছে আৰু এই

বিজেপিৰ পত যিসকলে যিসকলে বিচাৰ ধাৰাটো আৰু ভাৰতবৰ্ষক ভাল পোৱা যিসকল লোক সেইখনো ভাৰতীয় জনতা পাৰ্টীৰ যিসকলৰ ডাঙৰীয়াক আপুনি বিজেপি মাতিলে আহিব বুলি ভাবিছে নে নহয় কেলৈ তেওঁ চিন্তা কলিতা জনগোষ্ঠীক লৈ নহয় তেওঁ চিন্তা মিয়া কেনেকে গৈ পিনি পাৰ্লিয়ামেণ্টত এই জনগোষ্ঠীটোৰ বিষয়ে কলিতা ডাঙৰীয়া অসমত কিন্তু কি কৈছে জাতীয়তাবাদী নেতা আছিল আৰু কলিতা ডাঙৰীয়া বিজেপিৰো নেতা আছিল ন থাকিব পাৰে কিন্তু তেওঁক এতিয়া চিন্তা মিয়াক লৈহে আমাৰ আকৌ চিন্তা মিয়াক লৈ নহয় নহয় ভাৰতবৰ্ষৰ জনজাতীয় লোকসকল ভাৰতীয় খিলঞ্জীয়া যিসকল মানুহ আমাৰ অঞ্চলৰ যিসকল আমাৰ স্থায়ী মানুহ ভূমিপুত্ৰৰ পৰা আৰম্ভ কৰি যিসকল লোক এইখিনিক লৈ আমাৰ চিন্তা আৰু দেশ হিচাপে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই পথ প্ৰদৰ্শক হিচাপে আমাৰ কাম কৰিছে আৰু আমি তেওঁৰ যিটো পদা পদাংক এই পদাংক অনুকৰণ কৰি পিনি অসমতো আমি এইধৰণে কাম কৰি আছোঁ নেলাগে বুলি কৈ দিয়াতকৈ যে আমাৰ দেশ বিৰোধী বিদেশী বাংলাদেশীৰ ভোট নালাগে এনেকে বুলি ক'লে ভাল আছিল নেকি ন মোমন সিঙীয়া মিয়া বুলি কয় মই মোমন সিঙে মিয়া যথেষ্ট মানে স্বাভিমানী ভাৰতীয় আছে মোমন সিঙীয়া মিয়া মোমন সিঙীয়া স্বাভিমানী ভাৰতীয় নাই নেকি আছেতো ডাউট আছে

মই এজন স্বাহীৱানী অসমীয়া মই এজন সনাতন ধৰ্ম অৱলম্বন কৰোঁ আৰু অসমত মই বৈষ্ণৱী বা যা হওক এতিয়া তেখেতে ক'লে যে মোমেন সিঙীয়া মিয়া যি হওক আপুনি ওস্মান আলী সদাগৰৰ নাম নিশ্চয় সুধিছে আব্দুল মথলে মজুমদাৰৰ নাম নিশ্চয় সুধিছে আব্দুল কাদিৰৰ নাম নিশ্চয় শুনিছে এইসকল সাতজন লোকে চি গ্ৰুপত পৰোঁতে অসম পাকিস্তানত যাবনে ভাৰতত থাকিব এই অসমত ভাৰতত থকাৰ পক্ষত ভোট দিয়াৰ কাৰণেহে এটা ভোটত অসম ভাৰতত থাকিল আৰু সেই সময়ত বাৰজন হিন্দু বেংগলীয়ে

এইসকল মূৰ্ব পুৰুষে অসমক ভাৰতত থৈ গলি আপুনি কৈছে তেওঁলোকৰ মই সেইকাৰণে কৈছো আপোনালোকে মিয়া ধৰ্ম এইসকল অসম

জিকিবৰ কাৰণে এতিয়া নগাঁও সমষ্টিৰ ভূমিক যুৱাসকল আছে তেওঁলোকৰ কথা নকব নেকি কিয় নকব কিয় নকব কিন্তু জিকিলে জিকে আজি কলে আপুনি বাৰে বাৰে কৈছে আপুনি বাৰে বাৰে কৈছে কি বাংলাদেশী বুলি কব লাগিছিল বিদেশী বুলি কব লাগিছিল তেওঁ কয় মমল সিঙামিয়া এই মানুহখিনি দত্ত ডাঙৰীয়া কেইবাটাও স্পৰ্শকাতৰ মন্তব্য কৰিছে প্ৰথম কৈছে যে তেওঁ হিন্দু নহয় তেওঁ সনাতন ধৰ্মী বৈষ্ণৱ সেইটো তেওঁৰ কথা হয় আমি তাত কবলৈ যোৱা নাই ভাৰতবৰ্ষত তেওঁ যি ইচ্ছা তেওঁ কৰিব পাৰে তাত আমাক অ চন্দন কলিতা ডাঙৰ দিয়া কলেতো ন আপুনি আকৌ মিয়া টাইপ গুচি গলটো সেইকাৰণে নামেই ভুল হৈ গৈছে মই কৈ আছো গ্ৰেটাৰ কথা তেওঁ বাৰে বাৰে মই নামটো সোধো আপুনি মোক আপুনি যদি মোক মাধ্যা জনগোষ্ঠী নেকি কওকচোন মইতো ইয়াত অসমত এক কোটি ত্ৰিশ লাখ মানক বাদ দি আপুনি কেনেকে অসম চম্প কলিতা ডাঙৰীয়াক কথাটো কওঁ তেওঁ যে এতিয়া মিয়াক লৈ যিটো দম্ভ মাৰিলে অসমৰ ৰাইজে চাব লাগে এউ ডি এফ যদি শাসনত আহে কি ধৰণৰ ব্যৱস্থা হ'ব দুহেজাৰ জিকাটো বেলেগ কথা সমলংছে ওলাব লাগে আৰু মই বিশেষভাৱে মই মুছলমান সমাজক ইয়াৰ পৰা কব পাৰো মানে অনুৰোধ জনাও আপোনালোকে

আমি দুইজনৰ পৰা আঁতৰি আহিছো আমি এই বিষয়টো আহিম আবাৰ জনগোষ্ঠীৰ কথা চিন্তা নকৰে গগৈ ডাঙৰীয়ানে পুলম গগৈ ডাঙৰীয়নে বিষয়টো বৰ স্পৰ্শকাতৰ এই সময়ছোৱাত কিন্তু যেতিয়া এজন তেওঁলোকে আমাৰ দত্ত ডাঙৰীয়াই কৈছে যে আমাৰ খিলঞ্জীয়া লোকৰ কথা জনগোষ্ঠীয় লোকৰ কথা ভাবিব লাগে তেনেহ'লে আমাক যদি কৈছিলে যে ছয় জনগোষ্ঠীৰ আমাৰ যি জনজাতিকৰণ তেখেত এই এছ টি ষ্টেটাছটো আজিলৈকে কিয় দিব নোৱাৰিলে ইমান বছৰ দুটা ইঞ্জিন চলালে নহয় তেখেতসকলে এই যিটো আমাৰ প্ৰাপ্য আমাৰ ছয় জনগোষ্ঠীকে লৈ পেলাই আহোম কলিতা সকলোকে যদি সাঙুৰি পেলাই আমি যদি ছয় জনগোষ্ঠীক এই জনজাতিকৰণ আমি দিব পাৰোঁ তেনেহ'লে এই এটা স্পৰ্শকাতৰ বস্তু যিহ যিহেতু তেওঁলোকে ইমান এটা শাসন ভাৰত আহিছিলে তেওঁলোকে কৰিব পাৰিছিলে তেনেহ'লে এই টেঙা আমটো কিয় বেচিলে কৰিলে আমাৰটো আমাৰ ৰাইজেতো আপোনালোকে তাৰ কাৰণে ভোট দিছিলে আমাৰ ভোটটো তেনেহলে দেখোন একেই গৈ এনেকৈ

আপুনি ঢিঙৰ এম এল এ মিয়াৰ কথা উত্থাপন কৰিবলৈ পাৰ্লিয়ামেণ্টত পঠিয়াব খিলঞ্জীয়া মানুহ নহয় আপোনালোক <ahan> দুইজনৰ উাপন কৰিবৰ কাৰণে নগাঁৱৰ মিয়া জনগোষ্ঠীৰ লোকে অসমৰ অসমীয়া বিহা জাতিৰ মিয়া খিলঞ্জীয়া মিয়া জনগোষ্ঠীৰ লোকৰ ভিতৰত তেখেত দিল্লী লৈ যায় কোনদিনা কবা মন সিঙে মিয়া খিলঞ্জীয়া হল

মই ৰাজনীতি ত্যাগ কৰিম আৰু আপুনি যি ল'ম আপুনি স্পৰ্শকাতৰ বিষয়বোৰ আপোনালোক অকলে মই মোৰ মা দেউতা ৰম নহয় মই উপেন কলিতা লক্ষীপ্ৰমা কলিতাৰ সন্তান বিজেপিয়ে কৈছে

মাৰ বিষয়ে আপোনাৰ দেউতাৰ বিষয়ে লব Gracias. ডা ডাঙৰে ডেকা ডাঙৰে ডেকা ডাঙৰীয়া কলিতাৰ দেউতাৰ মাক অকমান কৰিছে আপুনি অসমৰ আপোনাৰ শুনিলা ডাঙৰীয়া চম্পফলিতা ডাঙৰীয়া আপুনি অগপৰ প্ৰতিনিধিয়ে কবলৈ দিয়ক চম্প কল্যাণ ডাঙৰীয়া আপুনি পাঁচ চনত এই দুই এক জন্ম হৈছিল আৰু দুই হেজাৰ পাঁচ চনৰ পৰা আজি দুহেজাৰ চৌবিশ চন হ'ল এই ঊনৈশ বছৰত ইউ ডি এফ অকল মিয়াক লৈ ৰাজনীতি কৰিলে আৰু ৰাজনীতি কৰি তেওঁলোকে জিকি আছিলে কিন্তু জিকি কিনো মিয়াৰ কাৰণে তেওঁলোকে এক উন্নত কাম নকৰিলে আজি আজমল ডাঙৰীয়াৰ কথা কৈছোঁ মই আপোনালোকৰ সুপ্ৰিমো আজমল ডাঙৰীয়াৰ পৰা জিকি যায় ধুবুৰীৰ পৰা ধুবুৰীৰ উন্নয়নৰ কাৰণে কাম নকৰে তেওঁ নিজৰ ব্যৱসায় কাম কৰে তেওঁ ডুবাইত থাকে মেক্সিমাম টাইম এইটো মই কোৱা নাই তাৰে ধুবুৰীৰ ৰাইজে কৈছে আপুনি সুধিব ধুবুৰীত যেতিয়া মই গৈছোঁ তাৰে ৰাইজে কৈছে যে আজমল ডাঙৰীয়াই পাঁচটা বছৰৰ সন্মুখত মিয়াৰ কথা বহুত কয় বটল লৈ আহে জাৰি পুকি দিয়ে আৰু আৰু আপোনালোকৰ প্ৰতিজন নেতাই মিয়াৰ কথা ক'ব কৈ পেলাই আপোনালোকে জিকিবলৈ চেষ্টা কৰে কিন্তু মই এইবাৰ লিখি দিলোঁ আপোনালোকৰ সেই সেই মিয়াৰ কথা কৈ আপোনালোকে জিকিব নোৱাৰে আৰু আপুনি কলিতাৰ কথা কৈছে শুনক আমাৰ দত্ত ডাঙৰে যিটো কথা কৈছে হয় যে মিয়া কলিতা এইবিলাক কথা নহয় যে কলিতা জনগোষ্ঠী হয় ময়ো এজন কলিতা কলিতা জনগোষ্ঠীৰ সত্তৰ লাখ কলিতা জনগোষ্ঠীয়ে এটা আমি গৌৰৱ মিয়াক লৈ আপুনি ৰাজনীতি নকৰিব মই বাৰে বাৰে কৈছো এই ডি এফে মিয়াক লৈ ৰাজনীতি কৰা বহুত বছৰ হ'ল আৰু নকৰিব আপোনালোকে এই ৰাজনীতি আপোনালোকৰ নাই মই সেই কথাটো আগতেও কৈছো যে অসম গণ পৰিষদ দলে এইবাৰ আপোনালোকক গম পাব যে ধুবুৰী নিৰ্বাচনত আজমল ডাঙৰীয়াও এইবাৰ কিছু পৰিমাণে হ'লে তেওঁ কিন্তু বেকফুটত আছে আপুনি যিমানে নকওক মই নিজে সমষ্টিটোত গৈছোঁ মই ঘূৰিছোঁ মই দেখিছোঁ ৰাইজৰ উপলব্ধি কৰিছোঁ যে যোৱা বিগত দুহেজাৰ পাঁচৰ পৰা ঊনৈছ বছৰত এ আই ডি এফে অকল মিয়াক লৈ ৰাজনীতি কৰি কৰি তেওঁলোকে মিয়াসকলক বহুত বেকফুটত লৈ গ'ল কিন্তু মিয়াসকলে আজি বিচাৰিছে যে তেওঁলোকৰ উন্নয়ন বিচাৰে তেওঁলোকৰ ডেভেলপমেণ্ট বিচাৰে কিন্তু তেওঁলোকৰ কাৰণে মাত মতা কোনো নাই তেওঁলোকৰ কাৰণে মাত মাতিবৰ কাৰণে যদি অসমত ভাৰতীয় জনতা পাৰ্টীৰ লগত থকা অসম গণ পৰিষদ দল যিটো এটা আঞ্চলিক ৰাজনৈতিক দল তাৰ উদাহৰণ আপোনালোকক দিছোঁ যে চিদ্দেক আহেদ ডাঙৰীয়া যি কিছুদিন হ'লে কংগ্ৰেছৰ তেওঁক কৈছে যে অসম গণ পৰিষদ দলহে আটাইতকৈ উৎকৃষ্ট দল আজি কংগ্ৰেছৰ আব্দুল মছিদ ৰছিদ মণ্ডলে কৈছে যে অসম আমি আঞ্চলিক গণবিধক জীয়াই ৰাখিব লাগিব তেওঁ ই এ ডি এফৰ কথা কোৱা নাই তেওঁটো এ ডি এফত যোৱাৰ কথা চিন্তা কৰিব পাৰিলে কিয় যাব খোজা নাই এইকাৰণে যাব খোজা নাই যে সংখ্যালঘু ৰাইজেও লাহে লাহে উপলব্ধি কৰিছে যে এই মিয়াক লৈ ৰাজনীতি কৰা এই দলবিলাকক আমি এইবাৰ উচৰণ কৰিম আৰু কংগ্ৰেছকো লাহে লাহে ওচৰ কৰিম সেইকাৰণে তেওঁলোকেও মিয়াক লৈ ৰাজনীতি কৰি আছিল ইমান বছৰে আলি আৰু কুলিক লৈ তেওঁলোকে ৰাজনীতি কৰিছিল সেইকাৰণে তেওঁলোকে ইমান দিন চৰকাৰত আছিল কিন্তু কুলি তেওঁলোকৰ হাতৰ পৰা আঁতৰি গ'ল আৰু মিয়াও তেওঁলোকৰ হাতৰ পৰা মানে আলিও তেওঁলোকৰ হাতৰ পৰা লাহে লাহে ওলাব সেই কথাটো মই ক'লোঁ আগন্তুক নিৰ্বাচনবিলাকত চাব যে দুহেজাৰ চৌব্বিছৰ পিছৰ পৰা কাৰণ দুহেজাৰ চৌবিশত আকৌ আকৌ আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আকৌ বিজেপি মিত্ৰ দোলৰ চৰকাৰ হব গতিকে দুহেজাৰ ছাব্বিছৰ কথা কৈছো গতিকে লাহে লাহে

ভুল হৈ গল মই মই হিন্দু নহয় বুলি কৈছো হিন্দু নহয় মই কলিতালো ভাল লাগিছে আপোনালোকে ৰাজনীতিৰ কাৰণে জনগোষ্ঠী বিজেপিয়ে যদি

ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল স্বাগতম জনাইছোঁ বিৰতিৰ পিছত বিষয় ৰাজনীতি আৰু বিষয় বৰ স্পৰ্শকাতৰ উত্তপ্ত হৈ পৰে ৰাজনীতিৰ কথা ক'লে কাৰণ ৰাজনীতিত আজিকালি সকলোৱে কথা কওঁতেই বিষয়বোৰ বিভিন্ন পাকত নহয় আৰু চম্পক কলিতা ডাঙৰীয়াই যিধৰণে কৰিব বিচাৰিছে এইটো কেতিয়াও সমৰ্থনযোগ্য নহয় আৰু এইটো যি তেওঁলোক যিধৰণে দম্ভালি মাৰিছে নগাঁও লোকসভা সমষ্টিত তেওঁলোকে জয়ী হব এইটো তেওঁলোকৰ দিবাস্বপ্ন নগাঁও লোকসভা সমষ্টিৰ ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে এইবাৰ পুনৰ তেওঁলোকে কংগ্ৰেছ দলৰ প্ৰাৰ্থীক ভোট দিম যোনেই নহওক দলে আমাৰ ভোট দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু বিভিন্ন সময়ত তেওঁলোকে বিভিন্ন অভিযোগ কৰি অসম গণ পৰিষদৰ যেনেকুৱা মিয়া সম্প্ৰদায়লৈ তেওঁলোকে কৈছে কিন্তু আজি এক কথাত ক'বলৈ গ'লে যি এই মিয়া সম্প্ৰদায়টো হৈছে তেওঁলোকে অত্যন্ত পৰিশ্ৰমী তেওঁলোকে যদি কাম নকৰে আমাৰ চলাত বা আমাৰ হোৱাত অসুবিধা হ'ব কিন্তু এইসকল লোকক লৈ কোনেও ৰাজনীতি কৰাটো অনুচিত আৰু হিমন্ত বিশ্ব শৰ্মাই প্ৰত্যেকটো মতে মিয়াক গালি পায় কিন্তু এইটো কেতিয়াও গ্ৰহণযোগ্য নহয় আৰু আজমল ডাঙৰীয়াই মিয়াৰ কথা কয় কিন্তু মিয়াই তেওঁ কাম নকৰে কোনো মুছলমানৰ কাম নকৰে তেওঁলোকে আজমল ডাঙৰীয়াই মিয়াৰ কথা কয় তেওঁ সাম্প্ৰদায়ন কৰি বিজেপিক জয় কৰাৰ বিজেপি ইউ ডি এফ নাথাকে কেতিয়াও বিজেপি জয় হব নোৱাৰে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপ্ৰাণ চেষ্টা কৰিব কেনেকৈ শক্তিশালী ভাল কিছুমান আদৰ্শ লৈ পেলাই আমি দেশখন দেশখন গঢ়িবলৈ চেষ্টা কৰিব লাগে তাত আহে আমাৰ এডুকেশ্যন আমাৰ শিক্ষা ব্যৱস্থা আমি ভাল কৰিব লাগে দিনক দিনে আমি শিক্ষা ব্যৱস্থাটো পতনৰ ফালে আমি দেখিবলৈ পাইছো সেইটো আমি বিচাৰোঁ যে যিয়েই আহক আগন্তুত দিনত আমাৰ আপৰ প্ৰাৰ্থী যিসকল আছে তিনিজন আছে আমি আমি একদম প্ৰতিজ্ঞাবদ্ধ যে আমি আমাৰ এইকেইটা যিকেইটা মূল বিষয় যে শিক্ষা আৰু স্বাস্থ্য আৰু এইখিনি বস্তু আমি ঠিক কৰিবলৈ কোৱা হৈছে আৰু জীৱন জীয়াসকলৰ কাৰণে যিকেইটা মানে বিশেষ মানে মই মই খালি এটাই কংগ্ৰেছৰ নেতাগৰাকীক আহান জনাম তেওঁলোকক যিমানেই আমাক আজি গালি দিয়ক আৰু গালি দিলো আমি তেওঁলোকক সাধাৰণ সমাধান কৰিলো তেওঁলোকক আমি কেতিয়াও আৰু আক্ৰমণ নাকাৰো একমাত্ৰ এইকাৰণে কৰিছো তেওঁলোকৰ নিষ্ঠা তৃণমূল কৰ্মীৰ স্বাৰ্থত আমি আপোনালোকক সমাধান কৰিছো যিমান বেয়াকে আমাৰ যুঁজখন সেইটোৱে ক'ব বিচাৰোঁ যে এইবাৰ নিৰ্বাচনটো খুব আকৰ্ষণীয় নিৰ্বাচন হ'ব মানে বিৰোধী শূন্য হোৱাৰো লক্ষ্যত আছে কাৰণ এঘাৰখন চিটটো আমি পামেই লগত আন তিনিখন চিটতো যথেষ্ট প্ৰত্যাহ্বান হ'ব মোৰ বোধেৰে নগাঁও ধুবুৰী আৰু কৰিমগঞ্জ আমি জিকিব জিকিবৰ বহুত আমাৰ চান্স আছে সেইটো এইবাৰ নিৰ্বাচন আমি আমাৰ যিসকল প্ৰাৰ্থিত্ব ল'লে তেওঁলোকলৈ শুভেচ্ছা জনাইছোঁ অসমৰ ৰাইজে তেওঁলোকক আঁকোৱালি ল'ব বুলি আমি দৃঢ় বিশ্বাসী আৰু ভাৰতবৰ্ষতো সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক পুনৰবাৰ প্ৰধানমন্ত্ৰী কৰিবৰ কাৰণে মন থামি লৈছে খালী অসমত মই আম আদমী পাৰ্টীৰ বাইদেউক মই বহুকেইটা টক্সত পাইছোঁ বাইদেউহঁতৰ নিচিনা মানুহে পালে ভাল বাৰু ৰাজনীতিত এইবিলাক থাকে কিন্তু তেজপুৰত তেওঁলোকৰ যিজন কেণ্ডিডেট দিছে ময়ো ফেচবুকত দিছোঁ তেওঁ কিবা এটা কেছত জেলতো গৈছে কিবা ফ্ৰড কেছত তেনেকুৱা ধৰণৰ মানুহবিলাক নাহিলে ভাল

আৰু বিহুৰ পিছৰ নিৰ্বাচন ধন্যবাদ জনাইছো সকলোৰে অনুষ্ঠান সামৰণি মাৰিছো এ আই ডি এফে এটা গুৰুত্বপূৰ্ণ কথা কৈছে ঈদ আৰু বিহুৰ পিছত ঈদ আৰু ঈদ এঘাৰপ্ৰিলত হ'ব পাৰে চৰকাৰে বিহুৰ আগত বিচাৰিছে অন্যান্য কেইবাটাও দলে বিহুৰ আগত বিচাৰিছে কাইলৈ আয়োগৰ প্ৰতিনিধি আহিব আৰু কাইলৈ পৰহিলে দুটা দিন বৈঠকৰ পিছতে অসমৰ নিৰ্বাচনৰ সকলো প্ৰস্তুতিৰ বিষয়ে তেওঁলোকে নিৰ্দেশনা দি যাব বাৰ তাৰিখলৈকে প্ৰধানমন্ত্ৰী কাৰ্যসূচী আছে তাৰ পৰা ধাৰণা কৰি যে বাৰ তাৰিখৰ পিছতেই অথবা বাৰ তাৰিখে পিছবেলালৈ নিৰ্বাচনৰ সূচী ঘোষণা হ'ব আৰু অসমত চৰকাৰে ইতিমধ্যে চৰকাৰী পক্ষৰ পৰা এই সিদ্ধান্ত লৈছে যে আয়োগক অনুৰোধ জনাব পাঁচ দহ এপ্ৰিলত দুটা পৰ্যায়ত অসমত নিৰ্বাচন অনুষ্ঠিত হ'ব লাগে আৰু সকলোকে ধন্যবাদ জনাইছোঁ আৰু সকলোৱে ৰাইজলৈ অনুৰোধ স্পৰ্শকাতৰ কথা ক'ব ভোট দিব নিজৰ বিবেক বিবেচনাৰে নিজে ভাবি চিন্তি আৰু ভোট দিবলৈ আহিবই ভোট দিবলৈ সাজু হওক আপোনালোকৰ কাষত থকা সকলোকে ভোট দিবলৈ উৎসাহিত কৰক যেতিয়াই নিৰ্বাচন অনুষ্ঠিত হ'ব ভোট দিবলৈ দলেবলৈ ওলাই আহক গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰক আৰু পচন্দৰ চৰকাৰ পাঠক আহ সেই অনুৰোধ থাকিল ভোট দিবৰ কাৰণে আপোনালোকক সকলোকে সাজুলৈ অনুৰোধ জনালো ধন্যবাদ জনালো অনুষ্ঠানৰ সামৰণি মাৰিছো